বেচনত এই তিনিটা বস্তু মিহলাই সপ্তাহত দুবাৰ নাইবা তিনিবাৰ যদি এই পেকটো ব্যৱহাৰ কৰে আপোনালোকৰ স্কিনখন বগা উজ্জ্বল হোৱাৰ লগতে ৰ'দৰ পৰা হোৱা সমস্যা দূৰ হ'ব তাৰ লগতে স্কিনৰ পৰা কলা দাগসমূহ দূৰ হ'ব স্কিনখন একেবাৰে ক্লিয়াৰ হৈ যাব মাত্ৰ তিনিটা বস্তু মই বেচনত মিক্স কৰিছো যিকিটা সকলোৰে ঘৰতে থাকে আৰু বহুত ধুনীয়া ৰিজাল্ট দিব আপোনালোকে প্ৰথমবাৰ ব্যৱহাৰ কৰি আপোনালোকৰ স্কিনখন বগা উজ্জ্বল হোৱা দেখা পাব আৰু যদি সপ্তাহত দুবাৰ বা তিনিবাৰকৈ আপোনালোকে ব্যৱহাৰ কৰি থাকিব পাৰে আপোনালোকৰ স্কিনখন বহুত ধুনীয়াকৈ জিলিকি উঠিব আপোনালোকৰ স্কিনৰ পৰা কলা দাগসমূহ আপোনালোকে দূৰ হোৱা দেখা পাব আৰু মই ডেইলি আপোনালোকৰ মাজলৈ স্কিন কেয়াৰ আৰু হেয়াৰ কেয়াৰ ভিডিঅ দি থাকো যদি আপোনালোকে হোম ৰেমেডিসমূহ চাই থাকিব বিচাৰে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু আজি ভিডিঅটো কৰ পৰা চাই আছে সেয়া জনাবলৈ নাপাহৰিব আৰু কেনেকুৱা পাইছে সেয়াও জনাব মই ফেস পেকটোৰ লগতে মোৰ মৰ্নিং স্কিন কেয়াৰ ৰুটিন মই কেনেদৰে কৰো সেয়াও দেখুৱাম মই কি প্ৰডাক্ট ব্যৱহাৰ কৰো মৰ্নিংত সেয়াও দেখুৱাম গোটেইখিনি প্ৰডাক্টৰ লিংকও দি দিম যদি আপোনালোকে ল'ব বিচাৰে তাতে ক্লিক কৰি অৰ্ডাৰ কৰিব পাৰিব আৰু মই দিয়া লিংকত যদি ক্লিক কৰি অৰ্ডাৰ কৰে আপোনালোকে এটা ধুনীয়া ডিসকাউন্টও পাই যাব এই স্কিন কেয়াৰ ৰুটিনটো যদি আপোনালোকে ফলো কৰে মাত্ৰ কেইদিনমানৰ ভিতৰত আপোনালোকৰ স্কিনখন একেবাৰে চেঞ্জ হোৱা দেখা পাব স্কিনখন বগা উজ্জ্বল হ'ব তাৰ লগতে স্কিনখন একেবাৰে ক্লিয়াৰ হৈ যাব আৰু স্কিনত যদি কলা দাগসমূহ আছে আপোনালোকৰ হেয়াও আপোনালোকে দূৰ হোৱা দেখা পাব আহক এতিয়া মই ফেস পেকটো প্ৰথমতে আপোনালোকক বনাই দেখুৱাও তাৰ কাৰণে লাগিব এয়া গাখীৰ মই লৈছো কেঁচা গাখীৰ যদি আপোনালোকৰ ওচৰত গাখীৰ নাই আপোনালোকে দৈও ব্যৱহাৰ কৰিব পাৰে কেঁচা গাখীৰৰ পিছত মই ইয়াত ব্যৱহাৰ কৰিম কেইচামুচমান বেচন আৰু কেঁচা গাখীৰে আমাৰ স্কিনখন বগা উজ্জ্বল কৰাৰ লগতে আমাৰ স্কিনত থকা কলা দাগসমূহ দূৰ কৰে তাৰ লগতে স্কিনখন একেবাৰে ক্লিয়াৰ কৰে স্কিনখন যদি আপোনালোকৰ খহটা হৈছে সেই খহটা ভাবো দূৰ কৰে তাৰ পিছত ইয়াত ব্যৱহাৰ কৰিম নেমুৰ ৰস যিসকলৰ স্কিন সেনসিটিভ হয় স্কিনত যদি আপোনালোকৰ নেমুৰ ৰস সানিলে অলপ প্ৰবলেম হয় আপোনালোকে নেমুৰ ৰসৰ হলনি বিলাহীৰ ৰস দি ল'ব আৰু নেমুৰ ৰসত থাকে ভিটামিন সি যি আমাৰ স্কিনত থকা কলা দাগসমূহ দূৰ কৰে স্কিনখন বগা উজ্জ্বল কৰাত বহুত বেছি হেল্প কৰে যদি আপোনালোকৰ নেমুৱে একো প্ৰবলেম নকৰে স্কিনত আপোনালোকে নেমুৰ ৰস দি ল'ব আৰু যদি প্ৰবলেম কৰে বিলাহীৰ ৰস দিলেও হ'ব তাৰ পিছত এতিয়া ব্যৱহাৰ কৰিম ইয়াত কেইচামুচমান মৌজুল যদি আপোনালোকে সৰহকে বনাই তেতিয়া দুচামুচমান দি ল'ব মই অলপ কমকে বনাইছো এবাৰ ব্যৱহাৰ কৰিব পৰাকে হেতু কাৰণে এচামুচ দিছো আপোনালোকে নিজৰ পেকটো যিমানটো জোখত বনাব তাৰ জোখত দি ল'ব আৰু ইয়াত একো দিবলগীয়া নাই এইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম মাত্ৰ 4টা বস্তু যিকিটা সকলোৰে ঘৰত থাকেই কিন্তু ৰিজাল্ট আপোনালোকে দেখি আচৰিত হ'ব ইমানে বেছি আপোনালোকৰ স্কিনখন বগা উজ্জ্বল হ'ব তাৰ লগতে স্কিনখন একেবাৰে ক্লিয়াৰ হৈ জিলিকি থাকিব ইয়া দেখিছে নহয় মই মৰ্নিংত শুই উঠি ভালদৰে ঠাণ্ডা পানীৰে মুখখনহে ধুইছিলো ফেস ওয়াশো কৰা নাছিলো এতিয়া মই প্ৰথমতে কৰি ল'ম ফেস ওয়াশ আৰু ফেস পেক লগোৱাৰ আগত সদায় ভালদৰে মুখখন ক্লিন কৰি ল'ব লাগে ফেস ওয়াশ কৰি ভালদৰে ধুই ল'ব লাগে কিন্তু ফেস পেক লগোৱাৰ পিছত আপোনালোকে অকল ঠাণ্ডা পানীৰেহে ধুব আৰু দেখিছে নহয় এই ফেস ওয়াশটো হৈছে ডটেনকিৰ ভিটামিন সি প্লাস ই সুপাৰ ব্ৰাইট ফেস ওয়াশ বহুত বেছি ভাল হয় যদি আপোনালোকে এটা ভাল ফেস ওয়াশ বিচাৰি আছে যিটো ফেস ওয়াশে আমাৰ স্কিনখন ড্ৰাইও নকৰে তাৰ লগতে স্কিনখন বগা উজ্জ্বল কৰে স্কিনত থকা কলা দাগসমূহ দূৰ কৰে তেন্তে আপোনালোকে ডটেনকিৰ এই সুপাৰ ব্ৰাইট ফেস ওয়াশটো ব্যৱহাৰ কৰিব পাৰে ইয়াত আছে ভিটামিন সি প্লাস ই বহুত বেছি ভাল হয় ফেস ওয়াশটো স্কিনখন একেবাৰে ক্লিয়াৰ কৰে বগা উজ্জ্বল কৰে প্ৰথমবাৰ ব্যৱহাৰ কৰি আপোনালোকৰ মানে স্কিনখন বহুত বেছি ফ্ৰেছ লাগিব তাৰ লগতে একেবাৰে স্কিনখন বহুত ধুনীয়াকৈ সাফাও কৰে একেবাৰে ভিতৰৰ পৰা অল স্কিন টাইপৰ লোকে এই ফেস ওয়াশটো ব্যৱহাৰ কৰিব পাৰে মোৰ অইলি স্কিন আৰু কেতিয়াবা মোৰ বহুত বেছি ড্ৰাইও হৈ যায় আৰু মই এই ফেস ওয়াশটো ব্যৱহাৰ কৰি একো অসুবিধা পোৱা নাই বহুত বেছি ভাল পাইছো ৰিজাল্ট বহুত বেছি ধুনীয়া ইয়া দেখিছে নহয় মুখখন মোৰ ফেস ওয়াশ কৰা হৈ গ'ল এতিয়া ঠাণ্ডা পানীৰে ধুই লম দেখিছে নহয় কিমান বেছি সাফা কৰিছে স্কিনখন বগা উজ্জ্বল দেখাইছে নহয় নে অলপটো মানে স্কিনখন ড্ৰাইও হোৱা নাই মোৰ বহুত ভাল ফেস ওয়াশ হয় যদি ল'ব বিচাৰে আপোনালোকে ল'ব পাৰে মই লিংক দি দিম ডেসক্ৰিপচনতে তাতে ক্লিক কৰি অৰ্ডাৰ কৰিলে হ'ল ধুনীয়া এটা ডিসকাউন্টও পাব আৰু এতিয়া মই লগাই লম ফেস পেকটো আৰু এই ফেস পেকটো আপোনালোকে সপ্তাহত দুবাৰ নাইবা তিনিবাৰ লগাব পাৰিব আৰু ফেস পেকটো এবাৰ বনাই ফ্ৰিজত থলে আপোনালোকে দুবাৰ তিনিবাৰ ব্যৱহাৰ কৰিব পাৰিব মানে এবাৰ বনালে সপ্তাহত আপোনালোকে দুবাৰ তিনিবাৰ ধুনীয়াকৈ ব্যৱহাৰ কৰিব পাৰিব বহুত বেছি ভাল হয় প্ৰথমবাৰ ব্যৱহাৰ কৰি আপোনালোকে এটা ধুনীয়া ৰিজাল্ট পাব স্কিনখন বগা উজ্জ্বল হ'ব তাৰ লগতে স্কিনৰ পৰা বহুতো সমস্যা দূৰ হোৱা আপোনালোকে দেখা পাব একেবাৰে সিম্পল ফেস ওয়াশ হয় বহুত বেছি বস্তুও দিয়া নাই কিন্তু ৰিজাল্ট বহুত ভাল পাব আৰু যিকিটা বস্তু মই ব্যৱহাৰ কৰিছো সকলোৰে ঘৰতে থাকে এই ফেস পেকটোত আপোনালোকে ভিটামিন সি ৰ লগতে লেক্টিক এসিডো পাব কাৰণ ইয়াত দিছো নেমুৰ ৰস তাৰ লগতে কেঁচা গাখীৰ আৰু নেমুৰ ৰসত থাকে ভিটামিন সি আৰু কেঁচা গাখীৰত থাকে লেক্টিক এসিড যি আমাৰ স্কিনৰ পৰা কলা দাগসমূহ দূৰ কৰে স্কিনখন বগা উজ্জ্বল কৰে স্কিনত যিসমূহ প্ৰবলেম থাকে সেইসমূহ দূৰ কৰাত সহায় কৰে ফেস পেকটো আধা ঘণ্টা মানৰ পিছত এয়া শুকাই আহিলে এতিয়া মই ভালদৰে ঠাণ্ডা পানীৰে ধুই লম প্ৰথমতে ফেস ওয়াশ কৰিছিলো হেতু কাৰণে ফেস ওয়াশ নকৰো আৰু আপোনালোকেও ফেস ওয়াশ প্ৰথমতে কৰি ল'ব ফেস পেক লগোৱাৰ পিছত নকৰিব দেখিছে নহয় মুখখন ঠাণ্ডা পানীৰে ধুলো
কিমান বেছি বগা উজ্জ্বল ক্লিয়াৰ হৈ গৈছে স্কিনখন মাত্ৰ কেইটামান বস্তু দি ব্যৱহাৰ কৰিছো এই ফেচ পেকটো আৰু এইকেইটা বস্তু সকলোৰে ঘৰত থাকেই আৰু এতিয়া মই কৰিম মৰ্নিং স্কিন কেয়াৰ ৰুটিন মৰ্নিঙত মই বহুত বেছি প্ৰডাক্ট ব্যৱহাৰ নকৰো মাত্ৰ তিনটা বস্তুৱে ব্যৱহাৰ কৰো এফালে লগাই লৈছো টোনাৰ আৰু যিসকলে মোৰ ভিডিঅ' আগৰ পৰাই চাই আছে তেওঁলোকেতো জানেই মই এই টোনাৰটো বহুত দিনৰ আগৰ পৰাই ব্যৱহাৰ কৰি আছো বহুত বেছি ভাল হয় যদি আপোনালোকৰ ওপেন পোৰ্ছ প্ৰব্লেম আছে এই টোনাৰটো ব্যৱহাৰ কৰিব পাৰে তাৰ লগতে স্কিনখন যদি বগা উজ্জ্বল নহয় স্কিনখন যদি আপোনালোকৰ বহুত বেছি ড্ৰাই হয় এই টোনাৰটো আপোনালোকে ব্যৱহাৰ কৰি চাব পাৰে লিংক মই ডেসক্ৰিপচনত দি দিম তাতে ক্লিক কৰি অৰ্ডাৰ কৰিব পাৰিব তাৰ পিছত লগা এটা ময়শ্চাৰাইজাৰ এটো হৈছে ডট&কি ভিটামিন সি প্লাস ই সুপাৰ ব্ৰাইট ময়শ্চাৰাইজাৰ যদি আপোনালোকৰ স্কিনখন একেবাৰে বগা উজ্জ্বল নোহোৱা হৈছে স্কিনখনত কৰবাত কলা কৰবাত বগা হৈছে স্কিনখন যদি আপোনালোকৰ আগত বহুত বেছি বগা আছিল কিন্তু এতিয়া কলা পৰি গৈছে সেই আগৰ বগা কালাৰটো ঘূৰাই অনাত সহায় কৰিব যদি আপোনালোকৰ স্কিনত সানটেন হৈ গৈছে ৰদে পৰিছে স্কিনখন হেয়াও ভাল কৰিব মাত্ৰ কেইটামান দিন আপোনালোকে ব্যৱহাৰ কৰিলে ৰিজাল্ট নিজে দেখা পাব বহুত বেছি ভাল হয় কাৰণ ইয়াত আছে ভিটামিন সি প্লাস ই ভিটামিন সি আৰু ভিটামিন ই আমাৰ স্কিনত বহুত ধুনীয়া কাম কৰে স্কিনখন বগা উজ্জ্বল কৰাৰ লগতে স্কিনখন একেবাৰে জিলিকাই তোলে দেখিছে নহয় বহুত বেছি ইম্পৰ্টেন্ট হয় আমাৰ স্কিনৰ কাৰণে ভিটামিন সি আৰু ই আপোনালোকে যদি ব্যৱহাৰ কৰিব বিচাৰে কৰিব পাৰে মই লিংক দি দিম গোটেইকেইটা বস্তুৰে লিংক পাই যাব আপোনালোকে তাতে ক্লিক কৰি অৰ্ডাৰ কৰিলেই হ'ল আৰু ডিসকাউন্টটো পাব মই দিয়া লিংকত যদি ক্লিক কৰি অৰ্ডাৰ কৰে ময়শ্চাৰাইজাৰৰ পিছত মই লগাও সানস্ক্ৰীন যিমানে বেছি স্কিন কেয়াৰ নকৰক লাগিলে যেনেকুৱা ধৰণৰ স্কিন কেয়াৰ হোম ৰেমেডি ব্যৱহাৰ নকৰক লাগিলে যদি আপোনালোকে সানস্ক্ৰীন ব্যৱহাৰ নকৰে তেন্তে কোনো ধৰণৰ স্কিন কেয়াৰ কৰিয়ে লাভ নাই কাৰণ ৰদে আমাৰ স্কিনখন ডেমেজ কৰিবই হেতু কাৰণে মৰ্নিঙত ডেইলি সানস্ক্ৰীন লগাবলৈ নাপাহৰিব এফালে মই ডট&কি ভিটামিন সি প্লাস ই সুপাৰ ব্ৰাইট সানস্ক্ৰীন লগাই লৈছো মই গোটেইকেইটা বস্তু ভিটামিন সি ৰে ব্যৱহাৰ কৰি আছো ডট&কি আৰু বহুত বেছি ভাল পাইছো বহুত ধুনীয়া ৰিজাল্ট পাইছো আৰু বহুতে কমেন্টও কৰি আছিলে ডট&কি প্ৰডাক্টৰ ৰিভিউ দিবলৈ কিন্তু মই আনি ব্যৱহাৰ কৰি ইমানেই বেছি ভাল পালো মই মানে একেবাৰে এতিয়া এই স্কিন কেয়াৰ প্ৰডাক্টে ব্যৱহাৰ কৰি আছো দেখিছে আপোনালোকে কিমান বেছি ক্লিয়াৰ হৈছে স্কিনখন কিমান বেছি জিলিকি আছে বগা উজ্জ্বল হৈছে এই সানস্ক্ৰীনটো আপোনালোকে বেলেগ কিবা ব্যৱহাৰ কৰক নকৰক এই সানস্ক্ৰীনটো এবাৰ ব্যৱহাৰ কৰি চাব মই ময়শ্চাৰাইজাৰ আৰু ফেচ ওৱাশটো এতিয়াহে ব্যৱহাৰ কৰি আছো মানে ধৰি লওক 15-16 দিন মান হ'ল কিন্তু এই সানস্ক্ৰীনটো 6-7 মাহ মান পাৰ হ'ল বহুত আগৰ পৰাই মই ব্যৱহাৰ কৰি আছো বহুত বেছি ভাল পাইছো মানে আৰু এতিয়া মই ব্যৱহাৰ কৰিম লিপ বাম যিহেতু এতিয়া ঠাণ্ডা দিন আহি আছে আমাৰ উৎফটাৰ সমস্যাটো হ'বই আৰু এই লিপ বামটোৱে কিন্তু উৎফটাৰ সমস্যাই দূৰ নকৰে তাৰ লগতে মাত্ৰ 7 দিনত আপোনালোকৰ কলা উজ্জ্বল গুলপীয়া কৰিব 100% গ্যাৰান্টি আছে আপোনালোকে ব্যৱহাৰ কৰি চাব মাত্ৰ 7 দিনত আপোনালোকে ৰিজাল্ট দেখা পাব ইমানে বেছি ভাল লিপ বাম হয় তাৰ লগতে ইয়াত আছে SPF 50 যিয়ে ৰদৰ পৰা আমাৰ উজ্জ্বল বচাই ৰাখিব আগতটো SPF 50 থকা লিপ বামটো আপোনালোকে ব্যৱহাৰ কৰাই নাই চাগে এইবাৰ এই লিপ বামটো ব্যৱহাৰ কৰি চক আপোনালোকৰ বেলেগ লিপ বাম ব্যৱহাৰ কৰিবই মন নাযাব কালাৰটো কিমান বেছি ধুনীয়া দেখা পাইছে আপোনালোকে মানে এই লিপ বামটো লগোৱাৰ পিছত লিপষ্টিকৰ কোনো প্ৰয়োজনে নহয় ইমানে ধুনীয়া এটা কালাৰ দি আপোনালোকক দেখুৱালৈ লিংক পাই যাব ডেসক্ৰিপচনতে মোৰ মৰ্নিং স্কিন কেয়াৰ ৰুটিন এআই আশা কৰো আজি ভিডিঅটো চাই আপোনালোকে ভাল পালে আকৌ লগ পাম এটা নতুন ভিডিঅত আজিলৈ আহিছো দিয়ক বাই